Hello everyone, Namaskar. Apnalu hokolu ke mosinle swagatam janaisu. Aji moi ekhon pitikar thali loi aisu aru pitikar karone ki ki jogar korisu saksune omita, musondori, alu, bilahi, kosuthur, bhat kerela, musur dali, koni aru ya mogu dali. Mogu dali khini boil korim. Ya mogu dali khini bhalore dhui lolu loi pelai kukarot pesa kukarot dilu. Yate etia piyaz kota, guta jolokia, kesa jolokia aru olokman thetela ada dilu aru বিলাহী এটা কাটি দিলো এটা পানী দি দিলো নিমখ আৰু হালধি দিলো দি এটা ঢাকন মাৰি এটা সিটি মাৰি বইল কৰিম এটা ভাত কেৰেলা আৰু অমিতাখিনি ভালদৰে ধুই ললো কাটি পেলাই এখিনি এটা হিজাম পেছা কুকাৰ দিলো পানী দিলো আৰু এখিনি দুটা হুইছেল মাৰিম দুটা হুইছেল মাৰি হিজাম কচুখিনি কচুটুৰখিনি ভালদৰে ধুই ললো লৈ অলপমান হেৰিকে কাটি ললো ৰাফলি কাটি ললো ইয়াতে এতিয়া এটা বিলাহী মানে দুফাল কৰি দিলো দুটামান কেঁচা জলকীয়া দিলো আৰু কেফুটামান নহৰু দিলো দি পানী কিন্তু আন্দাজমতে অকমানেই দিব লাগিব পানী বেছি দিব নালাগে যাতে পানীখিনি শুকাই যায় কচুটুৰখিনিৰ পৰা ইয়া পানী শুকাই গ'ল অকমান অকমান আছে এখিনি শুকাই যাব এতিয়া আৰু এই কচুখিনি হৈ গ'ল এখিনিও নমাই থলো ঠাণ্ডা হ'বলৈ তাৰপিছত আমি পিটিকা কৰিম এটা কেৰাহী এটা ললো ইয়াতে মচুৰ দালিখিনি অকণমান সময় তিয়াই থৈছিলোঁ মচুৰ দালিখিনি দিলোঁ অকণমান পানী দিলোঁ পানী বেছি দিব নালাগে অকণমানেই দিব লাগে যাতে দালিখিনি সিজে আৰু কেইফুটামান নহৰু দিলোঁ দি পেলাই দালিখিনি সিজালোঁ এয়া মচুৰ দালি সিজি গ'ল এতিয়া কেৰাহীত অকণমান পানী ললোঁ লৈ ইয়াতে এয়া মচন্দৰীখিনি দি দিলোঁ মচন্দৰী পানী বেছি নালাগে পানী অকণমানেই দিব লাগিব কাৰণ মচন্দৰী খুব সোনকালে সিজি যায় ইয়াত কেইটামান জলকীয়া দিলোঁ কেইফুটামান নহৰু দিলোঁ দি পেলাই এইখিনি ঢাকন মাৰি সিজিব দিলোঁ মুচন্দৰীখিনিও ধুনীয়াকৈ সিজি গ'ল এইখিনিও নমাই থলোঁ এতিয়া এতিয়া পিটিকাখিনি আৰম্ভ কৰিম প্ৰথমতে ভাতকেৰেলা পিটিকা কৰিবৰ কাৰণে এয়া পিঁয়াজ কটা পিঁয়াজ আদা আৰু ধনিয়া দিলোঁ আৰু জলকীয়া দিছোঁ কটা জলকীয়া আৰু নিমখ দিলোঁ দিয়া পিটিকা কৰিছোঁ ইয়াতে অকণমান মিঠাতেল দিলোঁ দি পিটিকা কৰিলোঁ এতিয়া অমিতাখিনি পিটিকা কৰিলোঁ অমিতাখিনি এনেকৈ ভাঙি ললোঁ ইয়াতে পিঁয়াজ ধনিয়া কটা জলকীয়া কটা আদা নিমখ আৰু অকণমান তেল মিঠাতেল দিলোঁ দি পেলাই এইখিনি পিটিকা কৰি ললোঁ এতিয়া দালিখিনি পিটিকা কৰিব লৈছোঁ দালিখিনিত পিঁয়াজ ধনিয়া কটা জলকীয়া কটা আদা নহৰুটো আমি সিজাওঁতেই দি থৈছিলোঁ সেইকাৰণে অকণমান নিমখ আৰু তেল মিঠাতেল দিলোঁ মিঠাতেল অবিহনেতো অসমীয়াৰ কোনো খাদ্যই ৰেডি নহয় এতিয়া কচুখিনি কচুখিনিত অকণমান নিমখ দিলোঁ অকণমান পিঁয়াজ দিলোঁ আৰু অকণমান আদা দিলোঁ জলকীয়া সিজোঁতে দিয়া আছিলে তাতে কেইটামান সেইকাৰণে জলকীয়া দিয়া নাই আৰু অকণমান মিঠাতেল দিলোঁ দি পেলাই এইখিনিও পিটিকা কৰি ললোঁ এতিয়া মুচন্দৰীখিনিত অকণমান নিমখ দিলোঁ আৰু আদা দিলোঁ পিঁয়াজ দিলোঁ আৰু অকণমান আদা দিলোঁ দি পেলাই অকণমান ধনিয়াও দিলোঁ দি পেলাই এইখিনি পিটিকা কৰি ললোঁ মিঠাতেল দিয়া নাই আপোনালোকে যদি বিচাৰে মিঠাতেল দিব পাৰে মই তেল দিয়া নাই এতিয়া আলুখিনি পিটিকা কৰিবলৈ লৈছোঁ পিঁয়াজ আদা জলকীয়া আৰু ধনিয়া দিলোঁ দি পেলাই আলুখিনি পিটিকা কৰি ললোঁ পিঁয়াজ নিমখ আৰু মিঠাতেল দিলোঁ সকলোখিনি পিটিকা ৰেডি হৈ গ'ল এতিয়া মই থালিখন ৰেডি কৰিম এয়া ভাত ৰেডি কৰি লৈছোঁ ইয়াতে প্ৰথমে কচু পিটিকা দিলোঁ ভাতকেৰেলা পিটিকা দালি পিটিকা মচুৰ দালি পিটিকা অমিতা পিটিকা মুচন্দৰী পিটিকা আলু পিটিকা আৰু এয়া সিজোৱা দালিখিনি আৰু সিজোৱা কণী
মোৰ ৰেচিপিটো চাই কেনেপালে জনাব আৰু মোৰ থালখন কেনেকুৱা লাগিলে জনাব। ইয়াতে নেমু আৰু জলকীয়াও দিলোঁ। আপোনালোকে যদি মোৰ ৰেচিপিটো ভাল লাগিছে তেতিয়াহ'লে সাবস্ক্রাইব কৰিব আৰু লাইক কৰিব।